哈，是啦。নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ প্ৰিয় এটা নতুন ভিডিঅ'লৈ। আপোনালোকে হাঁহ আৰু বাঁহ খাই পাইছেনে? আজি মই বনাবলৈ গৈ আছোঁ হাঁহ আৰু বাঁহ কেনেধৰণে বনাম সকলোখিনি দেখাম। ব'লক ভিডিঅ'টো আজি ষ্টাৰ্ট কৰোঁ। বন্ধুসকল, আজি বনিবলৈ গৈ আছে এফালে আলু পিঁয়াজ আৰু এফালে আছে হাঁহ মাংস, বুজিছেনে? আৰু এইফালে কেৰাহী পাতি থোৱা আছে। কেৰাহীটো যিহেতুকে গৰম হৈ গ'ল, এতিয়া লাহেকৈ তেলটো দি দিয়া হওক। আৰু লগত দিয়া হ'ব বাঁহৰ গাজ টেঙা। হাঁহে বাঁহে বুলি কয় যে গাজ টেঙা ইমানে আছে, আৰু অকণমান মানে আচাৰ বনাই থোৱা আছে, সেইখনো দি দিয়া হ'ব আজি। ফাইনেলি তেল গৰম হৈ গৈছে, এইফালে পিঁয়াজ আছে, পিঁয়াজটো দি দিয়া হওক। ফাইনেলি বন্ধুসকল, পিঁয়াজ সিজি গ'ল, এতিয়া দি দিম হাঁহ মাংস। আৰু মই আপোনালোকক আগতেও কৈছোঁ যে মই কোনো মা মছলা নাখাওঁ। মই আদা, নহৰু, জলকীয়া আৰু ইয়াত যিটো আছে জালুক, আৰু এইফালে আছে আলু, আৰু ইয়াতে যিখন কেঁচা পিঁয়াজ আছে, কেঁচা পিঁয়াজখন এতিয়া যিহেতুকে মাংস দি দিয়া হ'ল সেইটো কাৰণে দি দিম। মাংস কালাৰটো কেনেকুৱা হৈছে কওক। আৰু এইফালে এতিয়া হাঁহ আৰু আলু বনি আছে, এইফালে আছে বাঁহ দিয়া নাই, আৰু এতিয়া মছলা বাটি থোৱা আছে। মছলা হ'ল আদা, নহৰু পৰা ধৰি জালুক আৰু কেঁচা জলকীয়া, সেইটো কাৰণে এতিয়া ইয়াৰ মছলাখিনি দি দিয়া হওক। চাওক, কোনো পেকেট মছলা নাই, সেইটো কাৰণে সদায় পেকেট মছলা বাদ দি এনেধৰণে বাতি খাই চাওক, খাই গৈ থাকক। আৰু ফাইনেলি তৰকাৰী হৈ গৈছে, তথাপিও চব্জি মানে পানী ঢালিছোঁহে সিজক, নহয় জানো? তাৰপিছতে লাহেকৈ আকৌ লগ পাম আপোনালোকক খোৱা বোৱাত। চাওক কিমান ধুনীয়াকৈ উতলি আছে। এতিয়া প্ৰথমে পানীগিলাচ খাই লওঁ, যিহেতুকে বন্ধুসকল একদম আঞ্জা বনাই ধুনীয়াকৈ হৈ গ'ল হাঁহ আৰু বাঁহ। আজি লৈছোঁ হাঁহ আৰু বাঁহ আৰু লগত পিঁয়াজ, জলকীয়া আৰু কুন্দুলি। আপোনালোকে ভাত খালে নে? যদিবা নাই খোৱা, খাই ব'লক। আৰু হাঁহ শ্ৰীৰাম, কাতি বিহু লগতে দুৰ্গা পূজা উপলক্ষে আজি হাঁহ খাই দিয়া হ'ল। ভাল লাগিছে, মানে হাঁহ আৰু বাঁহ বনাই খাই চাব আপোনালোকো, আৰু কেনেকুৱা লাগিলে জনাব। মানে পাহাৰীয়া যিটো বম্বু টেঙা, সেই বম্বু টেঙাটোৰ লগত মই খোৱা নাই, কিন্তু আমাৰ লোকেল যিটো বম্বু টেঙা, বাঁহ টেঙা, বাঁহৰ গাজ টেঙা, সেইটো লগত খাব লাগে, টেষ্টটোৱে বেলেগ হ'ব। মানে বাহিৰত খোৱা ভিডিঅ' লাগে আপোনালোকক,
กูอยากเสบหุ่นเลยเออบ้านเราขาดสกจงกรมาสดวิดีพัสขอตรวจมันสกขอตรวจสายสกขอตรวจหกคนลูกนี่โอ้ยใจขอหกคนเลยหาบัวแกอ้าวโฮเทลรถกูไปผัดข้าวไปนี่พอใช้ข้าวสกุลกี่โลกันอะไรกันครับบุญอะไรบุญจะกบุญทุกหัวไปตัวจะกันอะไรทุกคนตัวไปหาดูจงกรรู้บ้านข้าชัวไอ้ตัวตาพูดดีอะไรกันขวารู হাঁহে আৰু কোমোৰা খোৱাটো তৰকাৰীকণৰ খোৱাটো বেলেগ আৰু হাঁহে আৰু বাঁহে খোৱা তৰকাৰীকণৰ খোৱাটো বেলেগ মানে খাই চাব বেলেগ বেলেগকৈ এদিন আপোনালোকক কোমোৰা আৰু হাঁহ বনাই দেখাম মজা লাগছে মজা